बर्तमान আমি কল আগবাঢ়িছো এই মাহৰ একেবাৰে শেষৰটো খবৰৰ ফালে। মাহটো বহুতে ভাল গ'ল, বহুত ভাল ভাল খবৰ আহিলে আপোনালোকৰ বাবে। আৰু আগন্তক যি মাৰ্চ মাহ আহিব, সেই মাৰ্চ মাহতটো আপোনালোকৰ বাবে একদম সুন্দৰ সুন্দৰ ভিডিও লৈ আনিম। তো বন্ধুসকল আমি কল আগবাঢ়িছো আজিৰ প্ৰথমটো খবৰৰ ফালে। প্ৰথমটো খবৰ ওলাই আহিছে জিঅ' গ্ৰাহকসকলৰ বাবে। তো জিঅ'য়ে এতিয়া পুনৰ দুবছৰ ফ্ৰী দিব, দুবছৰ ফ্ৰী। तो जिओए नतुनको एटा प्लेन लॉन्च करिसे 1900 टकार 1999 टका। तो आपनालोके जदि 1999 टका दि एटा सिम क्रय करे जिओर सिम, तो तेतिया आपनालोके 2 बछৰৰ বাবে আনলিমিটেড কলিং ফ্ৰী পাব, লগতে প্ৰতি মাহে 2 GB কৈ ইন্টাৰনেট পাব। অকল হেয়াই নহয়, লগতে आपनालोके जिओ ফোনো লাভ কৰিব। मुठते आपनालोके जदि 1999 टका दि एटा मोबाइल কল क्रय करे জিওৰ, তেনেহলে আপোনালোকে 2 বছৰৰ বাবে আনলিমিটেড কল ফ্ৰী, লগতে আপোনালোকে প্ৰতি মাহে 2 GB কৈ ইন্টাৰনেট লাভ কৰিব। গটিকে আপোনালোকে বাৰু কমেন্ট কৰি জনাওকচোন এই ফোনটো লবৰ বাবে আপোনালোকে এক্সাইটেড হয় নে নহয়। এনে কল চল কৰিবৰ কাৰণে লব পাৰে, ঘৰৰ মা দেউতাক আপোনালোকে গিফট কৰিব পাৰে। তো মোক কমেন্ট কৰি জনাব, লগতে বন্ধুসকল আপোনালোকে কমেন্ট কৰি জনাওকচোন বাৰু আপোনালোকে কি সিম কাৰ্ড ব্যৱহাৰ কৰি আছে, মোক কমেন্ট কৰি জনাই যাব। तो আগবাঢ়িছো দ্বিতীয়টো খবৰৰ ফালে। আপোনালোকৰ হাতত যদি আধাৰ কাৰ্ড আৰু পান কাৰ্ড আছে, তেনেহলে আপোনালোকৰ বাবে এটা গুৰুত্বপূৰ্ণ খবৰ। আপোনালোকে আধাৰ কাৰ্ড আৰু পান কাৰ্ড লিংক কৰাব লাগিব। যদি আপোনালোকে 31 মাৰ্চৰ আগত আধাৰ কাৰ্ড আৰু পান কাৰ্ড লিংক নকৰাই, তেনেহলে ভৰিব লাগিব আপোনালোকে 10000 টকা পৰ্যন্ত জৰিমনা। तो হেয়াই নহয়, লগতে আপোনালোকৰ পান কাৰ্ড আৰু আধাৰ কাৰ্ড হয়তো অচল হৈ যাবও পাৰে। গটিকে দেৰি নকৰিব, খুব শীঘ্ৰে 31 মাৰ্চৰ আগত পান কাৰ্ড আৰু আধাৰ কাৰ্ড লিংক কৰাই ল'ব। আগবাঢ়িছো ইয়াৰ পাছৰটো খবৰৰ ফালে। পাছৰটো খবৰলৈ যোৱাৰ আগতে আপোনালোকক এটা সৰু ৰিকুৱেষ্ট কৰিব বিচাৰো। এতিয়ালৈকে যদি মোৰ ভিডিঅ'টো লাইক কৰা নাই, লাইক এটা কৰি থৈ যাব। লাইকৰ টাৰ্গেট ৰাখিছো মাত্ৰ 2000টা। আৰু লগতে আপোনালোকে কমেন্ট কৰি জনাওকচোন আপোনালোকৰ বাৰু আধাৰ কাৰ্ড পান কাৰ্ড আছে নে নাই, মোক কমেন্ট কৰি জনাবচোন। তো আগবাঢ়িছো দ্বিতীয়টো খবৰৰ বাবে। এই খবৰটো ওলাই আহিছে যোৰহাটবাসীৰ বাবে। তো যোৰহাটৰ বাবে এটা খুব ভাল খবৰ। ব্ৰহ্মপুত্ৰৰ ওপৰত প্ৰস্তুত কৰা হ'ব এটা বিশুদ্ধ খোৱা পানীৰ প্ৰকল্প, আৰু সেই প্ৰকল্পটোৰ জৰিয়তে যোৰহাটবাসীয়ে বিশুদ্ধ খোৱা পানী লাভ কৰিব। তো ভাল খবৰ, খুব সুন্দৰ প্ৰজেক্ট হাতত লৈছে অসম চৰকাৰে। কিন্তু দেখা যাওক যে এই প্ৰজেক্টটো কিমান সোনকালে সম্পন্ন হৈ উঠে। আপোনালোকৰ কি আইডিয়া, কিমান সোনকালে प्रकल्पটো হৈ উঠিব, মোক কমেন্ট কৰি জনাই যাব। তো আগবাঢ়িছো ইয়াৰ পাছৰটো খবৰৰ ফালে। পাছৰটো খবৰলৈ যোৱাৰ আগতে আপোনালোকে মোক কমেন্ট কৰি জনাওকচোন আপোনালোকৰ বাৰু ৰেচন কাৰ্ড আছে নে নাই ঘৰত, মোক কমেন্ট কৰি জনাব। তো আপোনালোকক মই ভিডিঅ'সমূহত জনাইছিলো যে আমাৰ অসমৰ ৰেচন কাৰ্ডখন সলনি হ'ব। তো সেইবাবে আপোনালোকে ৰেচন কাৰ্ডখন আপডেট কৰাই ল'ব আধাৰ কাৰ্ডৰ লগত লিংক কৰি। হয়তো আপোনালোকে কৰিলে, গটিকে আপোনালোকৰ বাবে এটা ভাল খবৰ, ৰেচন কাৰ্ড সলনি হ'ল। আৰু ৰেচন কাৰ্ড কিছু কিছু জায়গাত বৰ্তমান বিতৰণ কৰা হৈছে, কিন্তু বিশেষ একো সলনি কৰা নাই। চৰকাৰে যিমতে কৈছিলে যে ৰেচন কাৰ্ডসমূহ ডিজিটেলাইজ কৰা হ'ব, ঠিক তেনেকৈ ডিজিটেলাইজ কৰা হোৱা নাই। আগৰ যিদৰে ৰেচন কাৰ্ড আছিলে, ঠিক তেনেকৈ ৰেচন কাৰ্ড এখন দিয়া হৈছে। কিন্তু আগতে ৰেচন কাৰ্ডখনৰ পাছফালে আছিলে তৰুণ গগৈদেৱৰ ফটো। এতিয়া সেই তৰুণ গগৈদেৱৰ ফটোখন অতৰাই সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ ফটোখন লগাই দিলে। হিমানটোৱে চেঞ্জ কৰিলে আৰু বিশেষ একো চেঞ্জ কৰা নাই। গতিকে আপোনালোকে বাৰু ৰেচন কাৰ্ডখন পালে নে নাই পোৱা, মোক কমেণ্ট কৰি জনাবলৈ কিন্তু নাপাহৰিব। চাওঁ কিমান লোকে ৰেচন কাৰ্ডখন পালে আৰু কিমান লোকে পোৱা নাই। তো আগবাঢ়িছো ইয়াৰ পাছৰটো খবৰৰ ফালে। সৰ্বানন্দ সোণোৱালদেৱে এইবাৰ কিন্তু মহিলাসকলৰ প্ৰতি বেছিকৈ গুৰুত্ব দিছে। আমাৰ পুৰুষসকলৰ কথা ভাবিবলৈ বাদেই দিলে, মহিলাসকলকে সুবিধাসমূহ দি আছে, হয় নে নহয় বাৰু কমেণ্ট কৰি জনাবচোন। তো বন্ধুসকল ভাল খবৰটো হৈছে যে মহিলাসকলৰ বাবে পঞ্চায়তত উলিয়াইছে কাম। প্ৰত্যেক পঞ্চায়তে গাঁৱৰ মহিলাসকলক লোৱা হ'ব, আৰু সেই মহিলাসকলে পঞ্চায়তৰ আণ্ডাৰত যিবোৰ নেকি জব কাৰ্ডৰ কাম হয়, সেই কামসমূহ চোৱা চিতা কৰিব। আৰু তেওঁলোকে 30 দিনৰ কাম কৰাৰ বাবদ 8500 টকা লাভ কৰিব। তো ইয়াৰ বাবে বয়সৰ সময়সীমা হ'ব 18 বছৰৰ পৰা 45 বছৰ, আৰু লগতে শিক্ষাগত অৰ্হতা লাগিব সপ্তম শ্ৰেণী পাস, তেতিয়া তেওঁলোকে আবেদন কৰিব পাৰিব। আবেদনৰ অন্তিম তাৰিখ এতিয়ালৈকে নিৰ্ধাৰণ হোৱা নাই। গতিকে আপোনালোকে আপোনালোকৰ ওচৰৰ যি নেকি গাঁও পঞ্চায়ত, সেই গাঁও পঞ্চায়তত গৈ এপ্লিকেশন কৰিব পাৰে। আৰু যদি কৰিলে, তেনেহলে মোক কমেন্ট কৰি জনাব, তেনেহলে যে আপুনি কৰিলে নে নাই কৰা, মোক কমেন্ট কৰি জনাবলৈ নাপাহৰিব। তো আগবাঢ়িছো ইয়াৰ পাছৰটো খবৰৰ ফালে। ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিৰ কেন্দ্ৰীয় সাধাৰণ সম্পাদক বিদ্যুৎ শইকীয়া তেখেতে যোগদান কৰিছে आनुষ্ঠানিকভাৱে যোগদান কৰিছে ৰাইজৰ দলৰ সদস্য পদৰ বাবে তেখেতে যোগদান কৰিছে। তো বন্ধু-বান্ধৱীসকল এইবাৰ কিন্তু আমাৰ অসমত ৰাইজৰ দল আৰু লগতে আমাৰ এজিপি जिनकी लुरिन देवर जी दल आसे ये दुटा दले किन्तु आमार अखमत एबार एकदम हालका मचाई दिसे माने पुरा हल्ला गुल्ला लगाई दिसे गतिके कोन जिके कोन हारे किन्तु एबार कब परा नाइ आपनालोके कि भावे कमेन्ट करि जनाइ जाब। तो आगबाइछु यार पासर खबरटु निर्वाचনৰ ওপৰত খবৰ আৰু এটোৱে হৈছে একেবাৰে হেখৰ খবৰ এইটো মাহৰ এইটো সপ্তাহৰ एकेबारे शेषरटो खबर। तो शेषर खबर तो 27 मार्चरे पर आरम्भ हब आमार अहोमत निर्वाचन तीनिटा पर्यायत निर्वाचन अनुष्ठित करा हब माने तीनिटा तारिखत निर्वाचन अनुष्ठित करा हब। प्रथमटो निर्वाचन हब 27 मार्चत, द्वितीयटो हब 1 एप्रिल और तार पाछरटो हब 6 एप्रिलत आरो जे नेकि रिजाल्ट घोषणा करा हब रिजाल्ट माने काउंटिंग करा हब 2 मे तारिखे काउंटिंग करा हब। तो बंधुসকল आमी 2 मेर पाছত गम पाम कोने सरकार गठन करिब, कोन बांग्लादेशी अखमলৈ आहिब, कोन बांग्लादेशी अखমৰ পৰা বাহিৰলৈ যাব। तो वेट करक 2 मे লৈ এতিয়া সকলোবোৰ আপোনালোকৰ হাতত, আপোনালোকে নিজে বিবেচনা কৰি ভোটটো দিব। এটু বুলিয়ে ভোট নিদিব যে বস্তু বাহনি পাইছো সেইবোৰ লৈ ভাবি ভোটটো নিদিব, भाभी सब भविष्य कथा और तार पास भोट दी मैं अपना रिक्वेस्ट करूँ। तो बंधुসকল एक आज दिन तो जानलगे खबर क्या पाले मोबाइल कमेन्ट कर कमेन्ट कर बार माहत एट विशेष स्पेशियल घटना संघटित माहत जीवानबूर निकी बार तारीख दिन बार आई दिन बार समूह क्या सिमिलार आई सिमिलार तो कि बार बहु बचर मूरत घटना तो जो जाने मोबाइल कमेन्ट कर जीजने जाने चाओ कोने आटाइतको बेने बेसी इंटेलिजेंट कमेन्ट कर जानाइ जाब। तो बंधुসকল एक आजिर दिन तो जानबले खबर पुनः इंटरेस्टिंग भिडिओ सकोलोके लग पोৱাৰ आशार बर्तमान विदाय मागिछु। धन्यवाद। जय অসম।